নমস্কার, আপনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। রাজ্যত পুনৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহ যুঁজ। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন। ৰাজ্যিক কেবিনেটৰ চৰকাৰী এছঅপি অনুসৰি অনুষ্ঠিত কৰিব পাৰিব মহ যুঁজ। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন। ৰাজ্য চৰকাৰৰ মহ যুঁজ সন্দৰ্ভত চৰকাৰৰ সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে। পৰম্পৰাগত মহ যুঁজ বুলবুলি চৰাইৰ যুঁজত 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে। হোজাইত দাৰিয়া বস্তি গাঁৱত উত্তপ্ত পৰিস্থিতি। যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি আৰক্ষী আৰু ক্ষুব্ধ ৰাইজৰ মাজত তীব্ৰ সংঘাত। আৰক্ষীলৈ শিলাবৰ্ষণ কৰিলে উত্তেজিত জনতাই। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ লাঠী চালনা, লগতে আৰক্ষী আটক কৰিলে কেইবাজনো লোকক। মহানগৰীৰ সোণাইঘুলিত বিধ্বংসী অগ্নিকাণ্ড, ভস্মীভূত এটা পৰিয়ালৰ বাসগৃহ। অগ্নিকাণ্ডত বিস্ফোৰিত তিনিটা চিলিণ্ডাৰ, জ্বলি ছাই পৰিয়ালটোৰ সা সম্পত্তি। পাকঘৰৰ পৰা জুই সূত্ৰপাতৰ সন্দেহ। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন। মহানগৰীৰ নুনমাটিত অগ্নিকাণ্ডৰ ঘটনা। নুনমাটিৰ বন্দনা ছবিগৃহৰ সমীপত নিশা সংঘটিত হয় অগ্নিকাণ্ড। প্ৰথম ৰাতি থকা জাবৰৰ দমত কোনো লোকে পেলাই যোৱা জুইৰ শিখাৰ পৰা সূত্ৰপাত জুইৰ। উত্তৰ পূব পেক্ট এল পি জি ট্ৰান্সপৰ্টাৰ এছ'চিয়েচনে যোৱা 4 ডিচেম্বৰৰ পৰা চলাই থকা ধৰ্মঘটে 6ষ্ঠ দিনত ভৰি দিলে। ইয়াৰ ফলত ৰন্ধন গেছ চিলিণ্ডাৰৰ যোগান বন্ধ হৈ থকাত শিৱসাগৰতো হাহাকাৰ লাগিছে গ্ৰাহকৰ মাজত। এ পি এছ চিৰ কেলেংকাৰীৰে 2 ৰাজপত্ৰিত বিষয়ালৈ এছ আৰ টি তলব। ধীৰাজ কুমাৰ জৈন আৰু দীপাংকৰ দত্ত লহকৰক এছ আই টিত হাজিৰৰ নিৰ্দেশ। গুৱাহাটী নিৰ্বাচন বিভাগত কৰ্মৰত ধীৰাজ কুমাৰ জৈন, হাইলাকান্দিৰ 21 এ পি বি এনৰ কৰ্মৰত দীপাংকৰ দত্ত লহকৰ। এ পি এছ চিৰ কেলেংকাৰীত আৰু এগৰাকী অভিযুক্ত গ্ৰেপ্তাৰ। নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগমক ডিফুৰ পৰা গ্ৰেপ্তাৰ। এছ আই টিৰ এ পি এছ চি কেলেংকাৰীৰ গ্ৰেপ্তাৰৰ সংখ্যা 5জনলৈ বৃদ্ধি। ন্যায়িক জিম্মালৈ এ পি এছ চি কেলেংকাৰীৰ অভিযুক্ত সুকন্যা দাস। শুকুৰবাৰে আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিছিল সুকন্যাৰ। পূৰ্বে 5 দিনৰ আৰক্ষীৰ জিম্মাত আছিল সুকন্যা। এথিক্স কমিটিৰ পৰামৰ্শৰ মৰ্মে টি এম চিৰ সাংসদ মহুৱা মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ। খাৰিজ কৰিলে মহুৱা মৈত্ৰ লোকসভাৰ সাংসদ পদ। বণিক গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত প্ৰশ্ন সোধাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে। অপসাৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ। ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য মহুৱাৰ। সাংসদ পদৰ পৰা বহিষ্কাৰ কৰাৰ এথিক্স কমিটিৰ ক্ষমতা নাই বুলিও মহুৱাৰ মন্তব্য। মহুৱা মৈত্ৰৰ সাংসদ পদ খাৰিজৰ পাছতে প্ৰতিবাদমুখৰ লোকসভা। মহুৱাৰ পক্ষে থিয় দিলে বিৰোধী ঐক্য মঞ্চ ইণ্ডিয়াই। প্ৰতিবাদত নামিল বিৰোধী দলৰ সাংসদসকল। এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ দিছে লোকসভাৰ অধ্যক্ষক। প্ৰশ্নৰ বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে। 9 নৱেম্বৰত এথিক্স কমিটিয়ে লোকসভাত দাখিল কৰিছিল 500 পৃষ্ঠাৰ প্ৰতিবেদন। ভাঙি পেলোৱা হ'ব নেহৰু ষ্টেডিয়াম। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই জনালে এই কথা। বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈ শীঘ্ৰেই 6-লেনযুক্ত পথ নিৰ্মাণ কৰিব চৰকাৰে। মহানগৰীৰ মাজমজিয়াত কোকেইন পাৰ্টী উৎসাহ। ঢেঙেৰাবাৰীত কোকেইন সহ গ্ৰেপ্তাৰ 2 সৰবৰাহকাৰী। সোধা পোছাৰ বাবে আন 3জন যুৱক আৰু 2 যুৱতীকো আটক আৰক্ষীৰ। ঢেঙেৰাবাৰীৰ গণপতি এনক্লেভত উৎসাহ কোকেইন পাৰ্টী। জব্দ 33 গ্ৰাম কোকেইন আৰু 11 গ্ৰাম এম ডি এম এ। ধৃত 2 সৰবৰাহকাৰীৰ পৰা জব্দ 1 বিলাসী বাহন, 3টা মোবাইল ফোন আৰু নগদ ধন। ড্ৰাগছ যোগানকাৰী তথ্য 2 মাহ পূৰ্বেই লাভ কৰিছিল মহানগৰ আৰক্ষীয়ে। জুলাই মাহতে তথ্য লাভ কৰিছিল আৰক্ষী আয়ুক্ত দিগন্ত বৰাই আৰু সেই তথ্যৰ ভিত্তিত ঢেঙেৰাবাৰীৰ গণপতি এনক্লেভত চলিছিল অভিযান। প্ৰকাশ পালে সংশোধিত ভোটাৰ তালিকাৰ খচৰা। ওজৰ আপত্তিৰ শুনানি 16 ডিচেম্বৰ আৰু 22 জানুৱাৰীত ধাৰ্য কৰা হৈছে। এই তালিকাৰ ভিত্তিতে অনুষ্ঠিত হ'ব 2024ৰ লোকসভাৰ নিৰ্বাচন। খচৰা ভোটাৰ তালিকা অনুসৰি বঙাইগাঁও জিলাত মুঠ ভোটাৰৰ সংখ্যা 5,63,157। ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা 688টা। অহা 8 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা। দৰং জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 7,09,287। ইয়াৰে চিপাঝাৰ বিধানসভা সমষ্টিত 2,02,788জন, মঙলদৈ বিধানসভা সমষ্টিত 2,03,06জন আৰু দলগাঁও সমষ্টিৰ মুঠ ভোটাৰ 3,06,193জন। সাংবাদিক বিদ্যুৎ মহন্তৰ আলফাৰ স্বাধীনত যোগদান সন্দৰ্ভত ফেচবুক যোগে প্ৰতিক্ৰিয়া। পত্নীৰ আলফালৈ যোৱাৰ সম্পৰ্কত বিচাৰিলে স্পষ্টীকৰণ। একাংশ লোকেই ফুচুলাই আলফা স্বাধীনলৈ নিয়াৰ অভিযোগ মহিলাগৰাকী। অসম প্ৰসংগত উচ্চতম ন্যায়ালয়ত কপিল চিব্বালৰ বিস্ফোৰক মন্তব্য। অসম ব্ৰহ্মদেশৰহে অংগ আছিল বুলি মন্তব্য। কা আৰু ভিত্তিবৰ্ষ গোচৰৰ শুনানিত মন্তব্য চিব্বালৰ। কপিল চিব্বালৰ মন্তব্যত উত্তৰ পূবক বিচ্ছিন্ন কৰাৰ প্ৰৱণতা প্ৰকাশ পাইছে। মহাভাৰতৰ সময়ৰে পৰা অসম ভাৰতৰ অবিচ্ছেদ্য অংশ হৈ আছে, এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকা। চাইবাৰ অপৰাধীৰ টাৰ্গেট। হোজাইৰ উপায়ুক্ত প্ৰাক্তন এছ পিসহ কেইবাজনো বিষয়া দুষ্টচক্ৰত ফেচবুক মেছেঞ্জাৰত খুলিছে ভুৱা একাউণ্ট। বিভিন্নজনলৈ প্ৰেৰণ কৰিছে প্ৰবঞ্চনামূলক মেছেজ।
ৰঙাপুৰা যুৱকৰ চাঞ্চল্যকৰ হত্যা যুৱকৰ হত্যা কৰি ঘাটকে লৈ গল মৃতকৰ বুঢ়া আঙুলিৰ টিপ চহী বিনোদ শ্বাহ নামৰ এজনৰ বিৰুদ্ধে পৰিয়ালটোৰ ভূমি দখলৰ অভিযোগ স্থানীয় ৰাইজৰ শীঘ্ৰেই ঘোষণা হ'ব মধ্যপ্ৰদেশ ৰাজস্থান আৰু ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ নাম তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী বাছনিৰ বাবে তিনিজন পৰ্যবেক্ষক নিযুক্তি দিছিল বিজেপিয়ে মুখ্যমন্ত্ৰীৰ পদত দৌৰত আছে বসুন্ধৰা ৰাজে শিৱৰাজ চৌহান দিয়া কুমাৰীকে ধৰি কেইবাজনো জ্যেষ্ঠ নেতা বেবেজিয়াৰ কুজি দাহত ৰহস্যজনকভাৱে পুখুৰীত উদ্ধাৰ এজন যুৱকৰ মৃতদেহ পুৱা স্থানীয় ৰাইজে পুখুৰীত প্ৰত্যক্ষ কৰে মৃতদেহ মৃত যুৱকজন কুজি দাহৰ বেজৰ চুকৰ জয়ন্ত বৰা ওৰফে জন্তু কেৰালাত মহিলা চিকিৎসকৰ আত্মহননৰ গোচৰত গ্ৰেপ্তাৰ চিকিৎসক যৌতুকৰ বাবে নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ চাৰি ডিচেম্বৰত নিজৰ এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল মহিলা চিকিৎসকগৰাকীৰ মৃতদেহ মহানগৰীৰ তেল বিভাগৰ ঠিকাদাৰ গ্ৰেপ্তাৰ লোৰ চিৰি পাতি চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ হোৱা ঠিকাদাৰজন গিয়াছুদ্দিন আহমেদ পানীখাতিৰ ৰেলগেটৰ পৰা গ্ৰেপ্তাৰ গিয়াছুদ্দিনক মংগলদৈত ভয়ংকৰ পথ দুৰ্ঘটনাত দ্ৰুতবেগী বাহনে মহতি আনিলে স্কুটি আৰোহীক থিতাতে মৃত্যু স্কুটি আৰোহী প্ৰেমেশ্বৰ শৰ্মা মৃত প্ৰেমেশ্বৰ শৰ্মা জ্যেষ্ঠ চৰকাৰী অধিবক্তা আৰু অসম আন্দোলনৰ নেতা আছে হোজাই মুৰাজহাৰ বজাৰত ভূমিকেন্দ্ৰিক বিবাদক লৈ দুটা ফৈদৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটত আহত হৈছে কেইবাজনো লোক আহতসকলক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত তিনি ৰাজ্যত মুখ্যমন্ত্ৰী নিৰ্বাচনৰ বাবে বিজেপিৰ পৰ্যবেক্ষক নিযুক্তি ছত্তীশগড়ৰ পৰ্যবেক্ষক সৰ্বানন্দ সোণোৱাল অৰ্জুন মুণ্ডা দুষ্মন্ত গৌতম মধ্যপ্ৰদেশৰ পৰ্যবেক্ষক মনোহৰ লাল খট্টাৰ কে লক্ষ্মণ আশা লাকৰা ৰাজস্থানৰ পৰ্যবেক্ষক ৰাজনাথ সিং বিনোদ তাউৰে আৰু সৰোজ পাণ্ডে ৰাজস্থানত বসুন্ধৰা ৰাজেই হ'ব নেকি পৰৱৰ্তী মুখ্যমন্ত্ৰী বৃহস্পতিবাৰে দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰি হাঁহি মুখে ওলাই গৈছিল বসুন্ধৰা ৰাজে ৰাজস্থানৰ লগতে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীক লৈ অমিত শ্বাহ আৰু জে পি নাড্ডাৰ মাজতো হয় দীঘলীয়া আলোচনা মহানগৰীত কণমানী ছাত্ৰক অপহৰণৰ ঘটনাক লৈ অব্যাহত আছে চাঞ্চল্য আতংকত ভুগিছে ভুক্তভোগী পৰিয়াল এতিয়াও অপহৰণকাৰীৰ সন্ধান লাভ কৰা নাই আৰক্ষীয়ে নিৰ্ধাৰিত সময়ৰ পূৰ্বে দেশত অনুষ্ঠিত হ'ব পাৰে সাধাৰণ নিৰ্বাচন অসমত মাৰ্চ মাহতে ভোটযুদ্ধ সমাপ্ত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত অগপ ইউ পি পি এলৰ সৈতে মিলি লোকসভা নিৰ্বাচন খেলিব বিজেপিয়ে তিনিওটা দলৰ মাজত আসনৰ ভাগ বটোৱাৰাৰ বিষয়টোৰ ক্ষেত্ৰত নেতৃত্ব ল'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে গোপন বুজাবুজিৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰীৰ এ আই ডি এফৰ বাহিৰে সকলোৰে সৈতে বুজাবুজি আছে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ সৈতেও বুজাবুজি থকাৰ কথা পুনৰবাৰ ব্যক্ত কৰিলে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰীৰ পদ হেৰুৱাব পাৰে আঙুৰলতা ডেকাই ব্যক্তিগত কাৰণত আঁতৰি আছে আঙুৰলতা আঙুৰলতাৰ স্থানত বনিয়া অথবা পূৰৱী ৰয় স্থলাভিষিক্ত হোৱাৰ সম্ভাৱনা মিজোৰামত নতুন চৰকাৰৰ শপত গ্ৰহণ নতুন মুখ্যমন্ত্ৰীৰূপে শপত ললে জে পি এমৰ নেতা লাল দুহুমাই ৰাজভৱনত অনুষ্ঠিত হয় শপত গ্ৰহণ অনুষ্ঠান ৰাজ্যপাল ডঃ হৰিবাবুৱে শপত বাক্য পাঠ কৰাই প্ৰাক্তন আই পি এছ লাল দুহুমাক চতুৰ্দশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত দুৰ্নীতি কৰি নিলম্বিত প্ৰাক্তন পঞ্চায়ত সচিব গোৱালপাৰাৰ হৰিমুৰা গাঁও পঞ্চায়তৰ প্ৰাক্তন সচিব উত্তম চন্দ্ৰ দাসক চাকৰিৰ পৰা নিলম্বন দুৰ্নীতিৰ বাবে কিছুদিন পূৰ্বে ৰাইজে কৰিছিল প্ৰতিবাদ গহপুৰৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ চাৰিলেনযুক্ত পথত যান বাহন চালকৰ বাবে নাই কোনো নীতি নিয়ম পথ নিৰ্মাণকাৰী সংস্থাৰ নাই কোনো নীতি নিৰ্দেশনা যাৰ ফলত যোৱা এটা মাহত প্ৰায় 20ৰো অধিক দুৰ্ঘটনা সংঘটিত হৈছে গহপুৰত কলিয়াবৰত অচিনাক্ত বন্দুকধাৰীৰ বিচৰণ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া সংৰক্ষিত বনাঞ্চল এলেকাত বিচৰণ চাৰিজনকৈ বন্দুকধাৰী যুৱকৰ টপাহুলা এলেকাত কেমেৰাত বন্দী হৈছে এই দৃশ্য কাজিৰঙাৰ জনাঞ্চলত গঁড়ৰ আতংক কহৰা বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এটা গঁড়ে আতংকৰ সৃষ্টি কৰে কাজিৰঙাৰ দাঁতি কাষৰীয়া মহপাৰা গাঁৱত গৰুৰ সৈতে একেলগে পথাৰত চৰিছে গঁড় অসম আৰক্ষীৰ বৃহৎ পদোন্নতি 28,813 কনিষ্টবলক পদোন্নতি গৃহ বিভাগৰ কনিষ্টবলৰ পৰা লেন্স নায়কলৈ পদোন্নতি এতিয়াৰে পৰা আৰক্ষী লোকে তিনিটাকৈ পদোন্নতি লাভ কৰিব 30 বছৰৰ পিছত মণিপুৰত আঁতৰিল সুৰাৰ নিষেধাজ্ঞা কেতবোৰ বিশেষ অঞ্চলত উপলব্ধ হ'ব সুৰা বৃহত্তৰ ইম্ফল পৰ্যটনস্থলী হোটেলত নিষিদ্ধ নহয় সুৰা 20খনতকৈ অধিক বিচনাযুক্ত হোটেলত নিষিদ্ধ নহয় সুৰা 1991 চনৰ পৰা মণিপুৰত সম্পূৰ্ণৰূপে নিষিদ্ধ আছিল সুৰা ম্যানমাৰত নিশা বাৰ্মিজ সেনাৰ আক্ৰমণ দক্ষিণ চান প্ৰদেশত মাজনিশা এয়াৰ ষ্ট্ৰাইক বাৰ্মিজ সেনাৰ বোমা বৰ্ষণত শিশুসহ 5 জনীয়া এটা পৰিয়াল নিহত বোমা বৰ্ষণত আহত আন 4জন গাজা ষ্ট্ৰীপৰ বহুকেইটা অঞ্চলত আক্ৰমণ ইজৰাইলৰ উত্তৰ গাজাৰ জাবালিয়া শৰণাৰ্থী শিবিৰত আক্ৰমণ মধ্য গাজাৰ নুচেইৰাত শৰণাৰ্থী শিবিৰৰ এটা ঘৰত ইজৰাইলী বিমান আক্ৰমণত 5জন লোকৰ মৃত্যু
ইসরায়েলের ভূগর্ভস্থ কারাগার শাখা পুনের মুক্তি করবল নির্দেশনা দেশখনের কারাগার সেবা আয়ুক্তক এই নির্দেশনা রাষ্ট্রীয় নিরাপত্তা মন্ত্রীজনের হামাসর সশস্ত্র শাখা কাশাম ব্রিগেডর কারাগারত থাকা সদস্যসল রক্ষার ভূগর্ভর কারাগার মুক্তির নির্দেশ যুদ্ধর ফলত গাজাত এতিয়ালে নিহতর সংখ্যা 17,177 জন আহত হয়েছে 48 জন ইসরায়েলত 7 অক্টোবরের আক্রমণত নিহত হয়েছে 1,147 জন লোক আহত হয়েছে আন 8,730 জন লোক 7 অক্টোবরের গাজার বিরুদ্ধে ইসরায়েলের যুদ্ধ আরম্ভ হওয়ার পাছত 21 চিকিৎসালয়ের সমীপত থাকা কমেও 110টা স্বাস্থ্যকেন্দ্রের সেবা বন্ধ হয়ে আছে এই সময়সাত ইসরায়েলের আক্রমণত 287 জন চিকিৎসাকর্মী নিহত কমেও 58খন এম্বুলেন্স ধ্বংস হয়েছে সংযুক্ত আরব আমির শাহিয়ে রাষ্ট্রসংঘের নিরাপত্তা পরিষদক গাজার যুদ্ধবিরতির ভোট দিবল আহ্বান জানাইছে ইসরায়েলের যুদ্ধ বিমানে গাজা স্ট্রিপর উপরে নিশা বোমা বিস্ফোরণ ঘটায় ইসরায়েলের সেনায় গাজাত আরও দুজন সৈনিক নিহত হওয়ার কথা ঘোষণা করেছে সোনারী টাউকাক নৈত বিহ দি মাছ নিধন চকুমুদা কুলির ভাঁত জিলা মীন বিভাগ যা দুটা দিন দুষ্টচক্র টাউকাক নদীর বিহ ঢালি দিয়াত নদীর বুকুত উপঙি উঠিছে শ মৃত মাছ নলবাৰী ৰাস মহোৎসৱৰ অন্তিম দিন 13দিনীয়াকৈ অনুষ্ঠিত হৈছে 90 সংখ্যক ৰাস মহোৎসৱ এইবাৰ 2 কোটিৰো অধিক টকাৰ ব্যৱসায় হৈছে বাণিজ্য মেলাত ৰাজ্যত লাহে লাহে আৰম্ভ হৈছে শীতৰ প্ৰকোপ গুৱাহাটীত আজি ন্যূনতম তাপমাত্ৰা 17 ডিগ্ৰী সৰ্বোচ্চ তাপমাত্ৰা 27 ডিগ্ৰী নিশাৰ ভাগলৈকে তাপমান 15 ডিগ্ৰীলৈ নমাৰ সম্ভৱ ডিব্ৰুগড়ত 15 ডিগ্ৰী আৰু লখিমপুৰত 16 ডিগ্ৰীলৈ নামে তাপমাত্ৰা বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অনুসৰি ডাউরিয়া হয়ে থাকিব বতর 10, 11, 12 আর 13 ডিসেম্বরলৈ ডাউরিয়া হয়ে থাকিব গুয়াহাটির আকাশ বিটিআর দল বাগোড়ার রাজনীতি দৈনিক রাজনৈতিক দলসমূহে অনুষ্ঠিত করেছে যোগদান সভা বিজেপি এরি বিপিএফ পুনের যোগদানের প্রসঙ্গ নাকচ রেভরেওয়া নারজাহারির পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগ আর রাজ্যিক গ্রামীণ জীবিকা অভিযানের দ্বারা 588গৰাকী প্রার্থীলৈ নিযুক্তি পত্র বিতরণ অনুষ্ঠান লোকনির্মাণ বিভাগের দ্বারা 240গৰাকী সহকারী অভিযন্তা পদর প্রার্থীকো নিযুক্তি পত্র বিতরণ বোকাখাটত শিশু শ্রমিকের বিরুদ্ধে শ্রম বিভাগের অভিযান বোকাখাটর গজরাজ আর নয়নী হোটেলের শিশু শ্রমিকের সন্দেহত 2 কিশোরক আটক করে বোকাখাটর শ্রম বিভাগে 2খন হোটেলের বিরুদ্ধে গোচর রুজু বোকাখাট মহকুমা শ্রম বিভাগের কামপুরত অব্যাহত বন্যহস্তির উপদ্রব পথারত ধান খাই তহিলং করেছে বন্যহস্তিয়ে অনিষ্ট করেছে বহু বিঘা কুঁহিয়ার খেতি বন্যহস্তিক লৈ আতঙ্কিত বয়ান বছরের 12 মাহে পানির মাজতে থাকে 2টি গুরুত্বপূর্ণ কার্যালয় অতি ভয়ঙ্কর পরিবেশত কর্মচারী পার করেছে দিন আমিনগাঁও ট্রেফিক কার্যালয় আর এমত্রন কার্যালয়ের দুরবস্থা সরকারি উন্নয়নে ঢুকি পোৱা নাই গোসাগাঁও বিধানসভা সমষ্টির গঙ্গিয়া গাঁক বাট পথ দলং বিশুদ্ধ খাওয়া পানি শিক্ষা চিকিৎসা সেবার বঞ্চিত গাঁখন দলঙর অভাবত 12 মাহে পানি গচকি বিদ্যালয় আহিবলগিয়া হয় শিক্ষার্থীসকল বান্দরের উপদ্রবত আতঙ্কিত গোয়ালপাড়া শহরবাসী খাদ্যর সন্ধানত হুলুকান্দা পাহাড়ের দিনে নিশায় নামি আহে জাক জাক বান্দর বান্দরে খাই তহিলং করেছে ঘরের খাদ্য সামগ্রী এখন বিয়াত কন্যার সঙ্গে কঁকাল ভাঙি নাছিলে জনপ্রিয় কণ্ঠশিল্পী গীতালী দেবীয়ে তেজপুরের হলেশ্বরের বরপুখুরী পাড়ের নিজের জন্মগাঁওয়ের এখন বিবাহস্থলীত উপস্থিত হয়ে কন্যার সঙ্গে বিহু গীতর তালে তালে নাছিলে গায়িকা গীতালীয়ে মাজুলীত শিক্ষামন্ত্রী ডক্টর রণোজ পেগু মাজুলীর দক্ষিণ কমলাবাড়ী আর কমলাবাড়ী পঞ্চায়েতত বিকশিত ভারতের সংকল্প যাত্রাত অংশগ্রহণ করে মন্ত্রী রণোজ পেগুয়া শিক্ষাভিত্তিক শিক্ষকর চাকরি নিয়মীয়াকরণ সন্দর্ভত মন্তব্য শিক্ষামন্ত্রীর নোটিফিকেশন প্রকাশ হওয়ার পাছতে গণ্য করা হব চাকরির কার্যকাল 2012-13 চাকরি লাভ করা সকলে ইনক্রিমেন্ট হেরার বিপরীতে লাভ করব সরকারি সা সুবিধা বনভোজর বতরত প্রকৃতিপ্রেমিক হাত বাউলি মাতিছে কপিলিয়ে মহানগরীর কাষতে মেঘালয় সীমান্তত উজলি আছে মনোরম কপিলি প্রকৃতির শোভা বড়ায় এফালে নিজরার কুলু কুলু ধ্বনি আনফালে পক্ষীকুলর কলরব কাজিরঙাত এজাক সোণালী বরণের টুপিমুরিয়া বান্দরের ধেমালি দেওসুরের 37নম্বর রাষ্ট্রীয় ঘাইপথের কাষতে প্রায় দেখবলে পাওয়া যায় এই টুপিমুরিয়া বান্দর প্রকৃতির এই দৃশ্যই আপ্লুত করেছে পথচারী কাজিরঙাত প্রকাণ্ড অজগরের বিচরণ কাজিরঙা রাষ্ট্রীয় উদ্যানের বুঢ়াপাহাড় বনাঞ্চলের টুরিস্ট গাইড আনার হুসেনের ক্যামেরাত বন্দী হল এই দৃশ্য দৃশ্য দেখি আপ্লুত হল বহিরাজ্যের পর্যটক শীতর লগেলগে রাজ্যের জলাশয় বিলত দেখি বিদেশী পরিভ্রমী চড়াইর ভিড় দুদিনের কুহুম খোলা বিলত পরিভ্রমী পক্ষীর কলরব দৃশ্য দেখি আকর্ষিত হয়েছে প্রকৃতির প্রেমী কাজিরঙা রাষ্ট্রীয় উদ্যানের দক্ষিণের কার্বি পাহাড়ত অব্যাহত আছে অবাধ বন ধ্বংস কার্বি আংলঙের বাগরি উপখণ্ড বন বিষয়ের কার্যালয়ের এটা দলে বৃহস্পতিবারে চলা এটা অভিযানত ইংল্যান্ড গাঁওয়ের জব্দ করে বৃহৎ পরিমাণের মূল্যবান কাঠ
তেজপুরের বারিকা সুবুরীর ছাত্র মস্তুল খানে নিজস্ব উদ্ভাবনী চিন্তায় সাজি উলিয়াইছে এখন ই বাইক। সম্পূর্ণ ব্যাটারি দ্বারা চালিত বাইকখন ইয়াক সম্পূর্ণ চার্জ করতে লাগে 5 ঘণ্টা সময়। মানক রাষ্ট্রীয় উদ্যানে কঢ়িয়াই আনিছে সুখবর, দুমাহত 23 লাখ টাকা রাজহ সংগ্রহ করলে মানক রাষ্ট্রীয় উদ্যান কর্তৃপক্ষই। 1 অক্টোবরের 30 নভেম্বর পর্যন্ত দুমাহত মানকলে আগমন ঘটিছে প্রায় 9,000 পর্যটকর, ইয়ারে 353 গৰাকী বিদেশী পর্যটক। চিরাঙত পকী পথ নির্মাণের নামত দুর্নীতি, বিজনীর 2 নম্বর গড়াইমারীত পকী পথ নির্মাণের পিছতে চপরা চপরে উঠিছে নির্মীয়মান পথ, শোভিত রাইজে বন্ধ করলে নির্মাণ কার্য। মৰাণৰ বামুনবাড়ী গাঁও পঞ্চায়েতৰ 9 নম্বৰ ৱাৰ্ডত দিব্যাংগ, বৃদ্ধ, বৃদ্ধা, বিধৱা মহিলা আৰু দৰিদ্ৰ লোককে ধৰি শতাধিক লোকে লাভ কৰা নাই চৰকাৰী আঁচনি সুবিধা। গাঁও পঞ্চায়েতৰ কাৰ্যালয়ত আবেদন কৰিও কোনো সুফল লাভ কৰা নাই দৰিদ্ৰ ৰাইজে। শিৱসাগৰৰ মুকালনীত দুৰ্বল বাঁহৰ দলঙেৰে বিপদজনক যাতায়াত। শিৱসাগৰ জিলাৰ মুকালনীৰ কেইবাখনো গাঁৱৰ ৰাইজ মৃতং নদী পাৰ হৈহে বিদ্যালয়লৈ যাবলগীয়া হয় ছাত্ৰ ছাত্ৰী। দেশৰ স্বাধীনতাৰ 76 বছৰে মুকালনীত মৃতং নদীৰ ওপৰত নিৰ্মাণ নহ'ল এখন পকী দলং। বিজেপির কচুগাঁও আর জমদুয়ার মন্ডল কার্যালয়ের উদ্বোধন। নতুন দুতমা বিধানসভা সমষ্টির অন্তর্গত কচুগাঁওত মন্ডল বিজেপির কার্যালয় আনুষ্ঠানিকভাবে উদ্বোধন করে বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতা। শালি ধানের বতরত তামারহাটর কেবাখনো গাঁওর কৃষকে দিবলগিয়া হয়েছে মূরে কপালে হাত। মরুভূমি সদৃশ পরিবেশ খেতিপথারত, গঙ্গাধর নদীর বানত উটি অহা বোকা বালিয়ে পুতিছে খেতিপথার। শিৱসাগৰৰ নিৰণ দত্তলৈ ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ ডাইৰেক্টৰ অব জেনেৰেলে আগবঢ়াইছে কমেণ্ডেশ্যন এৱাৰ্ড। অসামৰিক প্ৰতিৰক্ষা বিভাগত অতি দায়বদ্ধতা, শৃংখলাবদ্ধতাৰে সুদীৰ্ঘকাল সেৱা আগবঢ়াই অহাৰ বাবেই এই সন্মান। ঠিকাভিত্তিক আৰু ষ্টেটপুল শিক্ষকৰ সমস্যা সমাধানক লৈ আগ্ৰহী চৰকাৰ। চাকৰি নিয়মীয়াকৰণৰ বাবে মুখ্যমন্ত্ৰীয়ে বান্ধি দিলে 2টা প্ৰস্তাৱ। 60 বছৰ বয়সলৈকে সেৱা নিশ্চিত নিশ্চয়তাৰে চুক্তিবদ্ধ হৈ থাকিব লাগিব, 2024 চনৰ 1 এপ্ৰিলৰ পৰা নিয়মীয়াকৰণৰ প্ৰস্তাৱ। কাৰ্বি আংলঙত 24 লোকসভা নিৰ্বাচনক লৈ বিজেপিৰ কুচকাৱাজ অব্যাহত আছে। বিজেপিৰ ধাৰাবাহিক সভা সমিতি সমান্তৰালকৈ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 26টা সমষ্টিতো তৎপৰতা বিজেপিৰ। মেৰাপানী সীমান্তত বৃহৎ পৰিমাণৰ বিদেশী চিগাৰেট জব্দ। জব্দকৃত বিদেশী চিগাৰেটসমূহৰ মূল্য 50 লক্ষাধিক টকা। এখন ট্ৰাকৰ পৰা চি আৰ পি এফে তালাচী চলাই জব্দ কৰে 136 কাৰ্টন চিগাৰেট, এজনক আটক। লামডিঙত পথ নিৰ্মাণৰ বাবে খন্দা গাঁতত আবদ্ধ হৈ পৰিল স্কুল বাছ। খাংগাৰ গাঁৱৰ শান্তিপাৰা অঞ্চলত এই ঘটনা। ঘটনাত হতাহত হোৱা নাই কোনো শিক্ষাৰ্থী। এইবাৰ বিশ্ব দৰবাৰলৈ যাব মিচিং জনগোষ্ঠীৰ গুমৰাগ নৃত্য। বিহুৰ পাছতে গুমৰাগ নৃত্যৰে বিশ্ব অভিলেখৰ পৰিকল্পনা। মাজুলীত এই আশ্বাস মন্ত্ৰী ডাক্তৰ ৰমেশ বেগম। শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে অসম উৰিয়া মহাসভাৰ 4th ত্ৰিবাৰ্ষিক অধিৱেশন। ঢেকিয়াজুলি ভোটপাৰা পথাৰত 10 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব কেন্দ্ৰীয় অধিৱেশন। অধিৱেশনস্থলীত ভিৰ লাগিছে ৰাইজৰ। হোজাই জিলাত এতিয়ালৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আবণ্টন দিয়া হৈছে 52,444 ঘৰ। ইয়াৰে বিগত 30 মাহত আবণ্টিত 41,931 ঘৰ। অহা 31 ডিচেম্বৰৰ ভিতৰত আবণ্টন দিয়া হ'ব আৰু 5,430 ঘৰ। মায়ং উন্নয়ন খণ্ডত পি এম এ ৱাইৰ 19,629 গৃহ নিৰ্মাণ সম্পূৰ্ণ। 2016 চনৰ পৰা বৰ্তমানলৈ আবণ্টন 28,429 গৃহ। বিনা কাৰণত গৃহ নিৰ্মাণ সম্পূৰ্ণ নকৰা লোকৰ বিৰুদ্ধে প্ৰশাসনে ল'ব ব্যৱস্থা। ৰঙিয়াত শুকুৰবাৰৰ পৰা 2দিনীয়া প্ৰশিক্ষণ শিবিৰ। বিজ্ঞানসন্মতভাৱে গোপালন, ছাগলী পালন, গাহৰি পালন আৰু হাঁহ কুকুৰা পালনৰ বিষয়ে প্ৰশিক্ষণ অসম পশুধন আৰু হাঁহ কুকুৰা নিগমৰ অধীনত অনুষ্ঠিত কৰা হৈছে এই প্ৰশিক্ষণ শিবিৰ। মহানগৰীৰ সচলত অব্যাহত সদৌ অসম অপ্ৰাদেশিককৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ প্ৰতিবাদ। চাকৰিৰ প্ৰাদেশিকীকৰণৰ দাবীত অনিৰ্দিষ্ট অনশন। 5ম দিনা অসুস্থ হৈ পৰিছে বহু প্ৰতিবাদকাৰী। মহানগৰীত আধুনিক অসম আত্মনিৰ্ভৰ অসম অনুষ্ঠান। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ আবেদন দাখিল প্ৰক্ৰিয়াৰ উদ্বোধনী অনুষ্ঠান। লোকসেৱা ভৱনৰ কক্ষত অনুষ্ঠিত অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ অংশগ্ৰহণ। এই আঁচনিৰ লক্ষ্য হৈছে অসমত যুৱ উদ্যোগী গঢ়ি তোলা। প্ৰতি বছৰে 1 লাখকৈ যুৱক যুৱতীক উদ্যোগী হিচাপে গঢ়ি তোলা পদক্ষেপ চৰকাৰৰ। মুঠ 2 লাখ যুৱক যুৱতীক সামৰি ল'ব আঁচনিখনে। আঁচনিৰ হিতাধিকাৰীয়ে 2 লাখ টকাকৈ লাভ কৰিব। ইয়াৰে 1 লাখ টকা ৰাজসাহায্য হিচাপে লাভ কৰিব, 1 লাখ টকা সুদবিহীন ঋণ হিচাপে লাভ কৰিব। 10 বছৰৰ ভিতৰত ঋণ হিচাপে লোৱা 1 লাখ টকা উভতাই দিব লাগিব।
বৰ্তমানলৈ 2,29,145 গৰাকী লোকে পঞ্জীয়ন কৰিছে এই আঁচনিত। শুকুৰবাৰৰ পৰা 45 দিনৰ ভিতৰত আবেদন কৰিব পাৰিব আবেদনকাৰীয়ে। এই আঁচনিৰ বাবে মুঠ 4,000 কোটি টকা খৰচ কৰা হ'ব। বোকাখাটৰ হাবজুৰিত অব্যাহত বন্যহস্তীৰ আতংক। হাতীয়ে ভাঙিলে দীপলু পথাৰ উচ্চ মাধ্যমিক বিদ্যালয়ৰ পকী বেৰ। 3খন দোকানৰো ক্ষতি সাধন কৰিলে বন্যহস্তী। ওদালগুৰিৰ মনপুৰত ইউ পি পি এলৰ জনসভা আৰু যোগদান কাৰ্যসূচী। বি টি আৰ প্ৰধান প্ৰমোদ বড়োসহ কেবিনেট মন্ত্ৰী ইউজি ব্ৰহ্মৰ অংশগ্ৰহণ এই সভাত। জনসভাত হাগ্ৰামা মহিলাৰী সমালোচনা কৰে প্ৰমোদ বড়োৱে। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া এনেদৰে অইন দলৰ পৰা আন দলত যোগদানৰ কাৰ্যসূচী অব্যাহত। বাইহাটা আৰক্ষীক চেলেঞ্জ চোৰ ডকাইতৰ। এমাহতে বাইহাটা চাৰিআলিত 20টাৰো অধিক চুৰি ডকাইতিৰ ঘটনা সংঘটিত হৈছে। নিৰ্বিঘ্নে চোৰ ডকাইতে সংঘটিত কৰিছে দুষ্কাৰ্য আৰু তাৰ মাজতে আৰক্ষীৰ অভিযানত কেইবাটাও চোৰ ডকাইতক আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ উৰিষ্যাৰ বাসগৃহৰ পৰা জব্দ কৰা হয় প্ৰায় 200 কোটি টকা। 3 দিন ধৰি ধীৰাজ চাহুৰ ঠিকনাত চলিছিল আয়কৰ বিভাগৰ অভিযান। এই অভিযানত দম টকা উদ্ধাৰ কৰা হৈছে। গণি গণি টকাৰ মেচিনো বিকল হৈ পৰিছে। অভিযান চলিছে আয়কৰ বিভাগৰ, উৰিষ্যাতো চলিছে বৃহৎ অভিযান। অগপৰ দখলত থকা 3টা সমষ্টিৰ কাৰ্যকৰ্তাৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক। আমগুৰি, দেৰগাঁও, তিয়কৰ কাৰ্যকৰ্তাৰে বৈঠক। সমষ্টিকেইটাৰ উন্নয়নক লৈও আলোচনা কৰে মুখ্যমন্ত্ৰী। শ্ৰীনগৰত সন্ত্ৰাসবাদীৰ আক্ৰমণত শ্বহীদ হোৱা জোৱানলৈ শ্ৰদ্ধাঞ্জলি। দিল্লীৰ এইমছত চিকিৎসাধীন হৈ আছিল জোৱানজন। 29 অক্টোবৰত সন্ত্ৰাসবাদীৰে হৈছিল গুলীয়াগুলী। ঘূৰ্ণী বতাহে প্ৰভাৱিত কৰা অঞ্চল পৰিদৰ্শন অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী এন চন্দ্ৰবাবু নাইডুৰ। ৰাজ্যখনৰ অমৰাৱতী অঞ্চল পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লয় প্ৰাক্তন মুখ্যমন্ত্ৰী তথা তেলেগু দেশম পাৰ্টীৰ সভাপতিজনে। মিছঙৰ প্ৰভাৱ অব্যাহত আছে। মিছঙে তছ নছ কৰিছে অন্ধ্ৰপ্ৰদেশৰ বিভিন্ন প্ৰান্ত। আৰু মুৰ্শিদাবাদৰ মেডিকেল কলেজ হাস্পতালত 10টা শিশুৰ মৃত্যুৰ খবৰ। জাংগীপুৰ মহকুমা চিকিৎসালয়ৰ পৰা স্থানান্তৰ কৰা হৈছিল শিশুকেইটাক। ঘটনা তদন্তৰ বাবে কমিটি গঠন কৰি দিছে হাস্পতাল কৰ্তৃপক্ষই। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ।